সরকারে যে ইখনের পাছত সিখন কই আসনি উড়িয়াইছে সরকারে যে আপনা এটু দিছে খিতু দিছে এবুর খুদ খুয়াই পেট বেয়া করেছে নাকি গোলাঘাটৰ পৰা এটা খবৰ আহিছে বিষয়টো কৃষি বিভাগৰ সৈতে জড়িত বস্তুপার্জিত এইসমূহ সামগ্রী আপনি যদি সরকারে দিয়া কিবা সামগ্রীর কারণে তারপরা মুনাফা লাভ নকরে তেতিয়াহলে আপনার কোনো কারণত হয়তো ভাল নালাগে স্বাভাবিকতে সেই প্রশ্নটোই উত্থাপিত হয়েছে আর সেই সামগ্রী হয়েছে তেওঁলোকে সরিয়হৰ খেতি করেছিল আর সরিয়হসমূহ তাত পেরিবর কারণে তেওঁলোকে কম মূল্যত রেহাই মূল্যত সরকারের পৰা মেশিন কিনেছিল কিন্তু চাব এই মেশিনসমূহে সরিয়হসমূহ নেপেড়ে তার ফলত তেওঁলোকে করা বিঘাই বিঘাই সরিয়হ খেতির একো এটা মুনাফা লাভ করব পৰা নগল এটা তেওঁলোকৰ প্রশ্ন সরকারে আমাক রেহাই মূল্যত দি বছরটো ধ্বংস করে মেশিনটো কোয়ালিটি ভাল নহয় মেশিনটো মানে কি হয় যেটো ভাবি আমি ভাবিছিলোঁ যেটো লৈ পেলাই মানে ব্যৱসায় কৰিম বুলি সেই ব্যৱসায়টো আমি কৰিব নোৱাৰোঁ মানে তেলটো কোম্পানীয়ে কৈছে 25 কেজি বুলি কৈছে কিন্তু 25 কেজিৰে একো নোৱাৰে 4 কুইণ্টেল হৈয়ে নষ্ট কৰিছে সিহঁতি মানে 15 কেজিমান পাৰে তাৰপৰা আকৌ খুচৰিব লাগে হাতে আকৌ ভাঙিব দিব লাগে দি পেলাই কি কৰিব লাগে তেলটো আকৌ ভিতৰত নপৰে সব বাহিৰতে পৰি যায় তেলটো খৰিয়ৰ লগত গুচি যায় তাৰপিছত কি হয় মানে তাৰ হেৰিটো নাযায় আৰু যিটো এহেঁতি মানে ফিল্টাৰ দিছিলে সেই ফিল্টাৰটো ভাল নহয় মানে সেই মেচিনটোৰ কোৱালিটিটো ভাল নহয় মানে যে চৰকাৰে এতিয়া কি বুলি মানে মেচিনটো কৃষকক দিছে কৃষকক যদি এইটো দিয়ে কৃষক কেতিয়াও উন্নতি হ'ব নোৱাৰে 60% ৰেহাই মূল্যত 2,25,000 টকা দি তেওঁলোকে ক্ৰয় কৰিছিল এইসমূহ সৰিয়হ পিছা মেচিন খেতিও ভাল হৈছে সেইসমূহৰ পৰা কেৱল পেৰিব পৰা নগ'ল সৰিয়হ এতিয়া গোটা সৰিয়হ বজাৰত কেনেকৈ বিক্ৰী কৰে তেওঁলোকে বা গোটা সৰিয়হৰ মূল্যই বা তেওঁলোকে পাব কিমান কলকাতাৰ বি কে এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানৰ পৰা তেওঁলোকে এই মেচিনসমূহ কিনিছিল আৰু এই মেচিনসমূহ চৰকাৰৰ সহায়েৰে তেওঁলোকে 60% ৰেহাই মূল্যত কিনিছিল কিন্তু এতিয়া তেওঁলোকৰ যিটো অৱস্থা উপায়ন্তৰ হৈ তেওঁলোকে ঘূৰাই দিয়াৰ উপক্ৰম কৰিছে এই মেচিনসমূহ মোৰ একো লাভৱান নহ'ব মই এজন সাধাৰণ খেতিয়কহে কাৰণ সেইটো মেচিনে কোনো লাভজনক মোৰ একো নহ'ব মানে খেতি এই সৰিয়হ পিচি পানি মানে মই যোৱা মাহত মানে মেচিন টেষ্টিং কৰোঁতে 9,000 টকা মোৰ বিল হৈছে মই তেনেকৈ হ'লে মই কেনেকৈ ব্যৱসায় কৰিম মেচিনটো ভাল নোহোৱাৰ কাৰণে মই ঘূৰাই দিম বুলি মই ছাৰহঁতক জনাইছোঁ আৰু মানে সেইটো মেচিনে মোক কামত নিদিয়ে আৰু সেইটো ৰিটাৰ্ণ কৰি মই পইচাটো পালে মই বেলেগ এটা মেচিন অনাৰ মানে সিদ্ধান্ত কৰিছোঁ এফালে এয়া কৃষিমন্ত্ৰীৰ গৃহজিলা আৰু গৃহজিলাত অতুল বৰাৰ সমষ্টিৰ মানুহে এনেধৰণে জীয়াতো ভুগিব লগা হৈছে যি সময়ত তেওঁলোকক আশ্বাস দিয়া হৈছিল কৃষকক সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছিল আৰু সেই প্ৰতিশ্ৰুতিৰে তেওঁলোকে ক্ষমতালৈ আহে তাক অপব্যৱহাৰ কৰিছে নেকি তাকে লৈ সচেতন মহল এতিয়া জাঙুৰ খাই উঠিছে